নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ জব নিউজ আসাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আজি এই ভিডিঅ'ত আলোচনা কৰিম অহা অসম পুলিচৰ পৰীক্ষাৰ বাবে আহিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ প্ৰশ্ন, গুৱাহাটী আৰক্ষী আয়ুক্তালয়ৰ প্ৰথমজন আয়ুক্ত কোন আছিল? ইয়াৰ উত্তৰ জ্যোতিষময় চক্ৰৱৰ্তী। জ্যোতিষময় চক্ৰৱৰ্তী গুৱাহাটী আৰক্ষী আয়ুক্তালয়ৰ প্ৰথমজন আয়ুক্ত আছিল। দুই নম্বৰ প্ৰশ্ন, প্ৰথম বিশ্বকাপ ক্ৰিকেট কিমান চনত অনুষ্ঠিত হৈছিল? উত্তৰ 1975 চনত। 1975 চনত প্ৰথম বিশ্বকাপ ক্ৰিকেট অনুষ্ঠিত হৈছিল। তিনি নম্বৰ প্ৰশ্ন, অলিম্পিকৰ চিহ্নটোত সেউজীয়া চক্ৰটোৱে কোনখন মহাদেশক বুজায়? উত্তৰ অষ্ট্ৰেলিয়া। অলিম্পিকৰ সেউজীয়া চক্ৰটোৱে অষ্ট্ৰেলিয়া মহাদেশক বুজায়। Subscribe now and press the bell icon. Never miss an update. গেমছত ভাৰতীয় হকী দলক কোনে প্ৰতিনিধিত্ব কৰিছিল? উত্তৰ ৰাজপাল সিং। 2010 চনত কমনৱেলথ গেমছত ভাৰতীয় হকী দলত ৰাজপাল সিঙে প্ৰতিনিধিত্ব কৰিছিল। পাঁচ নম্বৰ প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটত 100 ৰাণ অতিক্ৰম কৰা প্ৰথমজন খেলুৱৈ কোন? উত্তৰ সুৰেশ ৰাইনা। সুৰেশ ৰাইনা প্ৰথমজন 100 ৰাণ অতিক্ৰম কৰা খেলুৱৈ। ছয় নম্বৰ প্ৰশ্ন, ক্ৰিকেটত দ্য ৱাল বুলি কোনজন খেলুৱৈক জনা যায়? উত্তৰ ৰাহুল দ্ৰাবিড়ক জনা যায়। সাত নম্বৰ প্ৰশ্ন, আই পি এলত অসমৰ হৈ খেলা প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰ আবু নাছিম আহমেদ। আবু নাছিম আহমেদ প্ৰথমজন আই পি এলত অসমৰ হৈ খেলা প্ৰথমজন অসমীয়া। আঠ নম্বৰ প্ৰশ্ন, 1861 চনৰ পুলিচ আইন অনুসৰি অসমত গঠন কৰা আৰক্ষী জিলাৰ সংখ্যা কিমান? উত্তৰ 11খন। 1861 চনৰ পুলিচ আইন অনুসৰি অসমত গঠন কৰা আৰক্ষী জিলাৰ সংখ্যা 11খন। ন নম্বৰ প্ৰশ্ন, অসম মিলিটাৰী পুলিচ কিমান চনত গঠন কৰা হৈছিল? উত্তৰ অসম মিলিটাৰী পুলিচ 1891 চনত গঠন কৰা হৈছিল। দহ নম্বৰ প্ৰশ্ন, আসাম ৰাইফলছ কিমান চনত গঠন কৰা হৈছিল? উত্তৰ 1920 চনত। আসাম ৰাইফলছ 1920 চনত গঠন কৰা হৈছিল। এঘাৰ নম্বৰ প্ৰশ্ন, গুৱাহাটী আৰক্ষী আয়ুক্তালয়ত থকা জিলাৰ সংখ্যা কিমান? উত্তৰ 3খন। গুৱাহাটী আৰক্ষী আয়ুক্তালয়ত থকা জিলাৰ সংখ্যা 3খন। বাৰ নম্বৰ প্ৰশ্ন, কোনে গুৱাহাটী আৰক্ষী আয়ুক্তালয় উদ্বোধন কৰিছিল? উত্তৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে উদ্বোধন কৰিছিল। গুৱাহাটী আৰক্ষী আয়ুক্তালয় কংগ্ৰেছ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে উদ্বোধন কৰিছিল। তেৰ নম্বৰ প্ৰশ্ন, কিমান চনত গুৱাহাটী আৰক্ষী আয়ুক্তালয় উদ্বোধন কৰা হৈছিল? উত্তৰ 1 জানুৱাৰী 2015 চনত উদ্বোধন কৰা হৈছিল। এইকেইটা আছিল আজিৰ ভিডিঅ'। চ' ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল বটনটো অন কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।